আজি অযোধ্যা ধামত রাম মন্দিরৰ প্ৰাণ প্ৰতিষ্ঠা কৰা হল। দেশৰ বিভিন্ন প্ৰান্তত এই উপলক্ষে বিভিন্ন ধৰ্মীয় অনুষ্ঠানৰ আয়োজন কৰা হৈছে। নলবাৰীৰ ইতিহাস প্ৰসিদ্ধ বিলেশ্বৰ দেৱালয়ত ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা উপলক্ষে প্ৰায় 100,000 বন্তি প্ৰজ্বলন কৰা হয়। ৰাতিপুৱা 11 বজাৰ পৰা বিভিন্ন মাংগলিক কাৰ্যসূচীৰ পিছতে আবেলি 100,000 বন্তি প্ৰজ্বলন কৰা হয়। উক্ত অনুষ্ঠানত উপস্থিত থাকি বন্তি প্ৰজ্বলন কাৰ্যসূচীৰ শুভাৰম্ভ কৰে নলবাৰী জিলা আয়ুক্ত বৰ্ণালী ডেকাই। আমি সৰুতে হয়তো আটাইয়ে বুৰঞ্জীত পঢ়িছিলো যে আমাৰ হিষ্ট্ৰীটো কি আছিলে অযোধ্যাৰ, আৰু আজি এই কিমান চেঞ্চুৰিজ মূৰত এটা নতুনকৈ পদক্ষেপ লোৱা হৈছে। 500 বছৰৰ পিছত আমাৰ নতুনকৈ অযোধ্যাত ৰাম মন্দিৰ নিৰ্মাণ কৰা হ'ল, আৰু আজিৰ পৰা ৰামলালাৰ মূৰ্তিটো প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ল। আমাৰ আটাইৰে বাবে, আমাৰ দেশৰ বাবে এটা পাহৰিব নোৱাৰা মুহূৰ্ত, আৰু মোৰ বিশ্বাস যে আজিৰ পৰাই এটা নতুন আৰম্ভণি আমাৰ দেশৰ, আমাৰ ৰাজ্যৰ, আমাৰ জিলাখনৰ হ'ব। আৰু ধুনীয়াকৈ এটি কাৰ্যসূচী বিলবেশ্বৰ দেৱালয়ত হোৱা হৈছে। মই দলৈকে প্ৰমুখ কৰি আটাইকেই দেৱালয় যিসকল বিষয়ভগীয়া আছে, মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো যে তেখেতসকলে ইমান ধুনীয়া এটা কাৰ্যসূচী হাতত লৈছে, আৰু লগতে ৰাইজ ওলাই আহিছে, নিজাববীয়াকৈ ৰাইজ ওলাই আহিছে, সমগ্ৰ ভক্তপ্ৰাণ ৰাইজ আহিছে আজিৰ এই মুহূৰ্তত, এই পবিত্ৰ দিনৰ এই বহু পবিত্ৰ মুহূৰ্তত। আটাইলৈ মই মোৰ আন্তৰিক শুভেচ্ছা, আন্তৰিক অভিনন্দন জ্ঞাপন কৰি মই ইমানতে সামৰিছো। ধন্যবাদ। বিভিন্ন প্ৰান্তৰ পৰা অহা লোকসকলৰ লগতে বন্তি প্ৰজ্বলন কৰে বিলেশ্বৰ দেৱালয়ৰ দলৈ ৰঞ্জিত মিশ্ৰই। আনহাতে এই বন্তি প্ৰজ্বলন কাৰ্যসূচীত উপস্থিত থাকে প্ৰায় 2,000 লোক।